প্রথমতে সকলকে নমস্কার জানাইছো, লগতে ইংরাজী নববর্ষর আন্তরিক শুভেচ্ছা জ্ঞাপন করছো। আজি যেহেতু লাস্ট ডিসেম্বর, আজি দিনটোত আমি কেনে ধরনের মানে কি করো আর কিয় এনেকা করো আপনাদের প্রথমের পর শেষলকে চাব, চাই কমেন্টটা করব। যখন নতুনকে চাই আছে তেওঁলোকক নমস্কার জানাইছো। যদিহে ভিডিওবিল চাই ভাল পায় প্লিজ লাইক কমেন্ট করবলে নাপাহরিব আর চ্যানেলটি সাবস্ক্রাইব করে দেব। তেনহলে 31st সাজি কেনে ধরনের আমি পালন করছো, কিয় এনেকে করছো সকলখিনি জানাম। আপনাদের চাই চাই গিয়ে থাকব, মানে আরম্ভণিটো কই দিছো দেই। বন্ধু বান্ধবী সকল, বছরটো শেষ দিনটো আমি কেনে ধরনের পালন করছো তাকে অকনমান ক্যামেরাত বন্দি করে আপনাদের আগবাইছো। যেহেতু আমার কর্মচারী সকলে এখন এখন ঘর এৰি আমার ঘর কাম করে থাকে, নহয়নে? তেওঁলোকে দিনে রাতে থাকে টোটেল 13 জন মানুষ। এয়া মই রাঁধিবলৈ আরম্ভ করে দিছো। যে নহক বাৰু, সকলোৱে যেতিয়া ঘর এখন এৰি এৰি আমাৰ লগত থাকে তেতিয়া তেওঁলোকৰ প্ৰতিও আমাৰ কিছুমান দায়িত্ব থাকে। সেয়েহে আমি আমাৰ ফেমিলিটোক লৈ তেওঁলোকক লৈ একেলগে আজি দিনটো এসাজ, মানে আমি একেলগে গোটেইখিনিয়ে চৰ্তৰ ওপৰতে এখন চালি দিলছোঁ, যিহেতু কুঁৱলি যদি সোমায় পানী লগা জ্বৰ হ'ব পাৰে। সেয়েহে এয়া মাংস ৰেডি কৰি থকা হৈছে, ভাগে ভাগে সকলোৱে কামত লাগিছে, দুই এজনে ওচৰতে ৰৈ ৰৈ আছে। কিমান ভাল লাগিছে চকচোন, সুন্দর এটা ফেমিলি গঠন হোৱা নাইনে বাৰু? এনেও আমি ফেমিলি দৰে থাকোঁ, তথাপিতো খেনুৱে আকৌ গেম খেলি আছে, খেনুৱে আপোনাৰ ইটো সিটো কামত লাগি দিছে, এয়া এটাই আকৌ কুকুৰ পোৱালিটোকে ধৰি দিছে আমনি কৰিব বুলি। যে নহওক বাৰু, আপোনালোকক জনাওঁ, আমাৰ এই মানুহজন দেই, মানুহজনে মানে আইডিয়া দি আছে জেপতে হাত ভৰাই লৈ। যে নহওক, ভাল লাগিছে, মোৰ ল'ৰাটোৱে ভিডিঅ'টো আৰম্ভ কৰি দিছে। সেয়েহে সকলোৱে মিলি পাতি এনেধৰণে এসাজ বনভোজ, বনভোজে বুলি ক'ব লাগিব, কাৰণ আমি কিয় বনভোজ বুলি কৈছোঁ কওকচোন। আমি কোনো পাকঘৰত বনোৱা নাই বা ঘৰৰ ভিতৰত বনোৱা নাই, চৰ্তৰ ওপৰতে মুকলি সাকলিকে এখন মানে খেৰ চালি দিছোঁ। এইটো মোৰ ল'ৰাটোৱে অকণমান আজি ওলাইছে মোৰ ব্লগত। যে নহওক বাৰু, বছৰৰ শেষ দিন বুলি সি মোক ভিডিঅ'টো ধুনীয়াকৈ কৰি দিছে তাৰে মোবাইলতে। লগতে ময়ো আপোনালোকলৈ আগবঢ়াই ভাল পাইছোঁ, মোৰ ছোৱালীজনীও আছে। প্ৰথমতে মই মাংসখিনি অকণমান বইল কৰি ল'ম, যিহেতু যিকোনো মাংস প্ৰথমতে অকণমান বইল কৰি ল'লে ভাল লাগে, যেনেকৈ ধৰক গাহৰি বা ছাগলী, বাকী মুৰ্গী মাংস বাৰু বইল নকৰিলেও হয়। এয়া চাওক মাংসখিনি কি তাজা তাজা দেখিছেনে, প্ৰথমতে এইখিনি এতিয়া মই বইল কৰি লৈছোঁ, তাৰপিছত কেনেধৰণে বনাইছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আপোনালোককো কওঁ, মাহেকে পকেকে এনেধৰণে যাৰ যাৰ মানে কাম কৰা মানুহ আছে তেওঁলোকক মৰমেৰে এসাজ বা লগতে ধৰক বহুৱাই লৈ এসাজ খোৱাটো কৰ্তব্য, নহয়নে বাৰু? আপোনালোকেও তেনেকৈ কৰিব, তেতিয়া তেওঁলোকে যে এখন ঘৰ এৰি থৈ আমাক যথেষ্টখিনি মানে কামে বনে লাগি কৰি থাকে, দিনে ৰাতিয়ে থাকে, নহয়নে? তেতিয়া তেওঁলোকৰ ঘৰখনলৈ প্ৰতি অকণমান হ'লেও মনত নপৰিব বা দুখ নপৰিব। সেয়েহে আমি গোটেইখিনিয়ে এনেধৰণে মানে 31st বুলিয়ে হওক বা 1 জানুৱাৰী বুলিয়ে হওক ধুনীয়াকৈ এসাজ খাওঁ। এয়া ওলকবি আলু ধুনীয়াকৈ মই ভাজি আছোঁ, গোটা গোটা নহৰু দি দিছোঁ, লগতে ৰেচিপিটো আপোনালোকলৈ শ্বেয়াৰ কৰি দিছোঁ আৰু। একদম চিম্পুল খানা, ওলকবি আলু মাংসখিনি বইল কৰা সেয়াও যোগ কৰি দিলোঁ। প্ৰথমতে বইল কৰি লৈছোঁ, সেয়া দেখুৱালোঁ আপোনালোকক, এনেধৰণে ৰেচিপিটো আপোনালোকলৈ আগবঢ়াই দিছোঁ। আপোনালোকেনো কেনেধৰণে পালন কৰিছে বা মৰমেৰে খাইছেনে এসাজ, সেইটো কমেণ্ট কৰি জনাব। নিশ্চয় সকলোৱে খাইছে, কাৰণ 31st বুলিলে বহুত আনন্দ আৰু উল্লাসেৰে সকলোৱে এসাজ খায়। লগতে বিহুবিলাকো আমাৰ আছেই, যি নহওক নিমখ হালধি জোখমতে দিছোঁ, বেলেগ মছলা একেবাৰে ব্যৱহাৰ নকৰোঁ, যিহেতু গোটেইখিনি আমি ঘৰলৈ খাবলৈহে বনাইছোঁ। সেয়েহে এয়া অকণমান ৰেচিলি দিছোঁ ধুনীয়া হ'বৰ বাবে দেখিবলৈ, লগতে আদা নহৰু নিমখ হালধি, এয়া চব বনাই আছোঁ। আৰু এনেধৰণে মৰমেৰে এসাজ খোৱাটো কিমান যে আনন্দৰ কথা, নহয়নে বাৰু? আৰু আমি ধৰক দোকানত থাকোঁ দিনটো বা ল'ৰাটো নিজৰ অফিচত থাকে, সকলো ব্যস্ত হৈ থাকোঁ নহয়, সেয়েহে আজি দিনটো ভাবিলোঁ এনেধৰণে মৰমেৰে প্ৰীতিৰে এসাজ আমি খাওঁ। আৰু বেলেগত আমি পিকনিক খাবলৈ যাবলৈ সময় নাই হোৱা জানেনে, ফেমিলিটোৰ কাৰণে যথেষ্ট মানে পইচাৰ প্ৰয়োজন হয়, কৰ্মচাৰীও আছে 13-14 জন, তেওঁলোকেও ঘৰবিলাক চলাব লাগে, সেয়েহে আমি পিকনিক বুলি ক'লৈকো যোৱা নাই। কাইলৈতো 1 জানুৱাৰী, 1 তাৰিখ, সেয়েহে
সেই কাইলৈ এটা ধুনিয়া মানে খানা আছে আপোনালোকক দেখুৱাম বাৰু কেনেকে কি খাওঁ। আজি ব্লগটো ধুনু ধুনুকে আপোনালোকলৈ এনেধৰণে আগবঢ়াই দিছোঁ। আপোনালোকে চাওক, আদা নহৰু দি দিলোঁ, এতিয়া যিমান পাৰো ধুনীয়াকৈ ভাজি আছোঁ। মই চকু মুঠ খাই গৈছে কাৰণ এতিয়া মানে পুৰা একদম ধোঁৱা মাৰিছে। এয়া গৰম পানী যোগ কৰি দিলোঁ, চাওকচোন কি ধুনীয়াকৈ একদম উতলিছে। অলপ গ্ৰেভি টাইপত বনাম ভাবিলোঁ, আপোনালোকেও অকণমান জানিব নজনাসকলে আৰু ন, জনাসকলেতো জানেই আৰু। চব্জি বেছিকৈ কিয় দিছোঁ কওকচোন, মাংস আছে মানে 2 কেজিতকৈ অলপ বেছিহে আছে। চব্জি ব্যৱহাৰ কৰা অৰ্থ আছে আৰু, মানে চব্জি অলপ যদি বেছিকৈ দিয়া হয়, এইটো আকৌ জ্বলা ভাজি দেই, একদম জ্বলা বেছিকৈ দি বনাইছোঁ। চব্জি বেছিকৈ দিয়া অৰ্থ এইটোৱেই, মানে ধৰক মানুহ বহুতখিনি আছোঁ আমি, লগতে বেলেগ চব্জি একো নবনাওঁ, জ্বলা ভাজি এখন, এইফালে মাংস, ধনিয়া পাত দি দিলোঁ শেষত, মানে ধনিয়া পাত দিছোঁ আৰু। এয়া হৈয়ে গ'ল, মাংস এতিয়া নমামি, লগতে গোটেইখিনিকে ভাতটো উলিয়াবলৈ সিহঁতক অৰ্ডাৰ দিছোঁ। মানে হাতে কামে কৰি খোৱাটো বহুত ভাল লাগে, আপোনালোকৰ ভাল লাগেনে জনাব। শেষত বিলাহী দি দিছোঁ, বাছ মাংস ইতিমধ্যে হৈ গ'ল। দেখিলেনে মাংস বনোৱা পদ্ধতিটো আপোনালোকৰ পচন্দ হ'লনে? মোৰ অকণমান মাতটো ভাগি গৈছে যিহেতু অকণমান কুঁৱলী খাইছোঁ বাৰু, মানে বাহিৰলৈ বনাইছোঁতো। এই চাওক, এতিয়া আকৌ ল'ৰাটোৱে 2 পিচমান বোলে টেষ্ট কৰোঁ দিয়া বুলি কৈছে। হৈ গ'ল মাংস, এইফালে মোৰ ছোৱালীজনীলৈ মন কৰকচোন, একদম ধুনীয়াকৈ ভাত উলিয়াই আছে, দেখিছেনে? লগতে মই মাংসখিনি ভাগ কৰি দিছোঁ, ছোৱালীয়ে এয়া বন কৰা মানুহজনীৰ লগতে মানে তাই লাগি দিছে, বাকী সকল ধুনু ধুনুকৈ বহি আছে, চবেই মানে ধুনীয়াকৈ বহি আছে চাওক। আৰু আমাৰ ইয়াত কোনো ৰঙা পানীবিধ নচলে, মানে মই থকা অৱস্থাত কোনেও নাখায়, সেইকণ মই কণ্ট্ৰল কৰিব পাৰোঁ, কাৰণ মই ৰঙা চকু দেখুৱাই দিয়াৰ লগে লগে লাগিলে বছৰ শেষ দিনেই হওক বা বিহুৱে হওক কোনেও নাখায়, সেইকণ মোৰ কণ্ট্ৰল আছে। লাষ্টত একদম গান এটা লগাই লৈ সকলোৱে ধুনীয়াকৈ ফূৰ্তি কৰিলোঁ, মানে মদ নোখোৱাকৈ ফূৰ্তি কৰাটোহে মেইন। সকলোকে আকৌ এবাৰ মোৰ চেনেলৰ তৰফৰ পৰা হেপ্পী নিউ ইয়েৰ, ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সকলোৱে মদ নোখোৱাকৈ ফূৰ্তি কৰক, মদ খাই ফূৰ্তি সকলোৱে কৰে নহয়নে? কিন্তু মদ নোখোৱাকৈ ফূৰ্তি কৰাটোহে আচল কথা। কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব, আৰু যদি কোনোবাই নতুনকৈ চাই আছে তেওঁলোকেও চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। চাওক এবাৰ।